नमस्कार आज मैं एक वीडियो रेनी सीजन बहुत सोकाले ग्रो हुआ और लगभग बहुत सहज दुविध फूल किदार ला है इतक केनेकणर सयलर प्रयोजन है सही कथा कबले लो फूल दुविधर नाम से पार्सलेन और पर्टुलाका इहते देखिबलै इमाने धुनिया जे इहतक आपनालोके हेंगिंग प्लेन हिसाबे घरत व्यवहार करिब पारे गतिके भिडियो आरम्भ करार आगते मय मौसुमिये आपनालोक सकलोलैके आपनालोकर प्रिय चेनेल नेचार्स कालार लै स्वागतम जनाइसु। এই দুয়োবিধ ফুল ৰাতিপুৱা 8-9 বজাৰ পৰা ফুলিবলৈ লয় আৰু আবেলি 3-4 বজাত ইহঁতি মৰহি যায়। ইহঁতৰ কেইবাটাও কালাৰ দেখিবলৈ পোৱা যায়। পৰ্টুলাকা মেইনলি আপোনাৰ হোৱাইট আৰু পিংক কালাৰত পোৱা যায় আৰু আজিকালি ইয়াৰ হাইব্ৰিড পাৰ্পল কালাৰো দেখিবলৈ পোৱা গৈছে। ঠিক তেনেকৈ পাৰ্চিলেন আপোনাৰ য়েল্লো পিংক আৰু পিচ কালাৰত দেখিবলৈ পোৱা যায়। মই যেটো এই দুয়োবিধ ফুলৰ কাৰণে পটিং মিক্সাৰ লৈছিলোঁ তাত আপোনাৰ 70% ৰিভাৰ চেণ্ট আছিলে, 20% তাত গাৰ্ডেন চইল আছিলে আৰু 10% কাউডাং মই সাৰ হিচাপে ইউজ কৰিছিলোঁ। যিহেতু এই দুয়োবিধ ফুলকে পানীৰ বহুত বেছি প্ৰয়োজন নহয় গতিকে আপুনি মাটিখিনি চেক কৰি পানী ব্যৱহাৰ কৰিব। আমাৰ ঘৰত এই দুয়োবিধ ফুলেই মাটিত দিয়া হৈছে আৰু ইহঁতৰ কাটিং মই এপ্ৰিল মাহতে কৰিছিলোঁ। আজি মই নতুনকৈ পাৰ্চিলেন ফুলটো টাবত লগাইছোঁ আৰু ইয়াৰ পৰৱৰ্তী ভিডিঅ'সমূহত মই এই ফুলটোৰ আপডেটসমূহ আপোনালোকক জনাই থাকিম। গতিকে আজিলৈ আমাৰ সময় হ'ল, পুনৰ এটা নতুন ভিডিঅ'ৰ সৈতে আপোনালোকৰ লগত লগ হ'ম। আজিলৈ আহিছোঁ, শুভ সন্ধিয়া, নমস্কাৰ।